ত' হেল্ল' বন্ধু বান্ধৱীসকল আশা কৰোঁ আপোনালোকসকলক ভাল আছে তো আজি মই লৈছোঁ আপোনালোকৰ এটা নতুন ভিডিঅ' ভিডিঅ'টো হ'ল যে আপোনালোকৰ ভোটৰ আইডিখন যদি কিবা কাৰেকশ্যন কৰিছে বা আপোনালোকে ভোট আইডিখন কিবা যদি আপডেট কৰিছে বা আপোনালোকে নতুনকৈ আবেদন কৰিছে ভোটৰ আইডিৰ বাবে আৰু সেই ভোটৰ আইডিখন এতিয়ালৈকে কিন্তু আপোনালোকে পোৱা নাই ত' যিসকল কাৰেকশ্যন কৰিছে তো সেই পুৰণি ভোটৰ আইডি দিয়ে কাম কৰি আছে নতুন ভোটাৰ আইডিখন কাৰেকশ্যন হোৱা যিটো কাৰেকশ্যন হৈ গৈছে অনলাইনত কিন্তু কাৰ্ডখন এতিয়ালৈকে পোৱা নাই বা আবেদন কৰিছে কিন্তু এতিয়ালৈকে বহুত দিন হৈ গৈছে ছাকচেছফুল হৈ গৈছে ভোটাৰ আইডিৰ নম্বৰ আহি গৈছে কিন্তু কাৰ্ডখন পোৱা নাই ত' সেইসকল কেনেকৈ এসপ্তাহ দহ দিনৰ ভিতৰত আপোনালোকে আপোনাৰ ভোটৰ আইডিখন লাভ কৰিব পাৰিব যদিহে আপোনালোকে এইটো কাম কৰে আৰু যদি আপোনালোকে এইটো কাম নকৰে তো আপোনালোকে কেতিয়াও এই ভোটৰ আইডিখন লাভ কৰিব নোৱাৰিব নতুন ভোটাৰ আইডিখন তো কেনেকৈ কৰিব আপোনালোকে কি কৰিব লাগিব এ টু জেট আজিত এইটো ভিডিঅ'ত জনাই দিয়া হ'ব তো ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব চোৱাৰ পিছত আপোনালোকে নিজেই ঘৰত বহি থাকি আপোনালোকে এইটো কাম কৰিব পাৰিব তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ত' ভিডিঅ'টো আৰম্ভ কৰাৰ আগত মোৰ এটা ৰিকুৱেষ্ট যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেলাইকণটো অন কৰি দিব আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছআপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব কাৰণ বহুতৰে লগত এনেকুৱা হৈছে কাৰেকশ্যন কৰিছে এতিয়ালৈকে পোৱা নাই আবেদন কৰিছে এতিয়ালৈকে পোৱা নাই তো আপোনালোকে বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এইটো চাই আপোনালোকে কৰিব পাৰে সকলোৱে তেন্তে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ ত' সৰ্বপ্ৰথম আপোনালোকে এইখন পেজত আহিব লাগিব নেশ্যনেল হটাৰ্ভি পৰ্টেলত আপোনালোকে আহিব লাগিব এইটো ৱেবছাইটত লিংকৰ মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া থাকিব তাতে ক্লিক কৰি দিয়া আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব এতিয়া আপোনালোকে নতুন ৱেবছাইটত যাব নালাগে আপোনাৰ পুৰণি ৱেবছাইটতে আপোনালোকে কৰিব পাৰিব তো যেতিয়া আপোনালোকে এইটো ৱেবছাইটত আহিব অহাৰ পিছত আপুনি স্কুল ডাউন কৰিব ত' স্কুল ডাউন কৰি চাগে বহুতকেইটা অপশ্যন পাব চাগে লিংক টু ষ্টেটছ ইউ টি চি ই অ' এছ আপুনি চাব পাৰিছে ইয়াৰ পিছত ভোটাৰ ইডুকেশ্যনৰ ইডুকেশ্যন ইয়াৰ পিছত পলিং প্ৰচেছ ই ভি এম মেচিন ইয়াৰ পিছত কমপ্লেইনচ এণ্ড ছাজেশ্যন চাওক প্ৰথম যিটো আছে লিংক টু ষ্টেট ইউ টি ইউ টি চি ই অ' এছ আপুনি চাব পাৰিছে প্ৰথম যিটো আছে ত' আপুনি এইটোত ক্লিক কৰি দিব ত' ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব ত' ছাগ ইয়াতে আহি গৈছে ত' এতিয়া আপোনালোকে চাগে ইয়াতে স্কলান কৰিব ইয়াতে একো কৰিব নালাগে স্কলান কৰিব স্কল কৰি আপোনালোকে ইয়াতে এটা অপশ্যন পাব আপুনি চাব পাৰিব তো স্যার ইয়াতে বহু কেটে অপশন আছে স্কুল গিয়ে সব ভিউ মোর কেন্ট ইশুয়েস ইস্যুয়েস আপনি সব পেছে তার তলত আপনি পেয়েছে বহুত অপশন আছে তো ইয়াতে দিয়ে আছে সিটিজেন কমপ্লেন কর্নার আপনি সবসময় তলত লাস্টত আছে সিটিজেন কমপ্লেন কর্নার আপনি সব পেছে তলত সবরের তলত আছে আপনার চার পেছে এইট আপনার ক্লিক করে দিব তো ক্লিক করে দিয়ে আপনার সন্ধ্যে পেজটো ওপেন হচ্ছে এটা লিখা আছে নেশনেল গ্রিভিয়েন্স সার্ভিস তো এটি আপোনালোকে এইখন পেজ ডেস্কটপ সাইট করে ললে আপনার সুবিধা হব যদি আপনার ডেক্সটপ কৰি করে আমাৰ ডেক্সটপত যে কাম করে আপনারা এখ পাব আর যদি নকৰে একো প্রবলেম নাই তো আপনার স্যার ইয়াতে ব চাৰিটা অপশ্যন আছে লগ ইন চাই আপ ফ'ৰ গেট পাছৱাৰ্ড টেট ইউৰ কমপ্লেইন ত' আপোনাৰ চাওক প্ৰথমতে আপোনাক ছাইন আপ কৰিব লাগিব তো আপোনালোকে প্ৰথমতে ছাই আপ কৰি লৈ ল'ব ছাই আপত ক্লিক কৰিব ক্লিক কৰাৰ পিছত স্কুলডাউন কৰিব তো স্কুলডাউন কৰি থাকে ইয়াতে মোবাইল নম্বৰ আৰু এণ্টাৰ কেপচা ত' আপোনালোকে তলত কেপচাটো যে আছে এইটো বক্সত দিব লাগিব প্ৰথমতে আপোনাৰ মোবাইল নম্বৰটো দিব দিয়াৰ পিছত কেপচাটো ফিল কৰিব ফিল কৰাৰ পিছত ৰেজিষ্টাৰত ক্লিক কৰি দিব তো মই এইটো ফিল কৰি আপোনাক দেখাই দি আছোঁ তো ৰেজিষ্টাৰ বটনত ক্লিক কৰি দিয়া আপোনাৰ মোবাইলত এটা অ' টি পি আহিব সেই অ' টি পিটো আপোনালোকে এইটো বক্সত দি দিব দিয়াৰ পিছত চাওক ছাইডটো দি আছে ভেৰিফাই বুলি আপোনালোকে ভেৰিফাই বটনত ক্লিক কৰি দিব ত' ভেৰিফাই বাৰনত ক্লিক কৰি দিলে আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিছে এইবোৰ লিখা আছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া ভাৰত নিৰ্বাচন আয়োগ আপুনি চাব পাৰিছে তো নেচনেল গ্ৰুভিয়ান ছাৰ্ভিছ তাৰপিছত তলত এতিয়া আপুনি স্কুলদানিব ত' স্কলান কৰি চাগে প্ৰথমতে লিখা আছে চাগে ৱেলকাম ইউজাৰ প্ৰফাইল অফ ইলেক্টৰ আপোনাক চাব পাৰিছে তো প্ৰথমতে আপোনাৰ নাম দিব লাগিব আপোনাৰ ভোটাৰ আইডি যিটো কাৰেকশ্যন কৰিছে আপোনাৰ বা আপোনাৰ ভোটাৰ আইডি যেনেকুৱা নামটো আছে ঠিক তেনেকুৱা আপোনাৰ নামটো আপোনালোকে ইয়াতে দি দিব তাৰপিছত আপোনাৰ মোবাইল নম্বৰ যদি আপোনাৰ নতুনকৈ দিব বিচাৰে দিব পাৰিব একো প্ৰব্লেম নাই তো আপোনালোকে ইয়াতে মোবাইল নম্বৰটো ইয়াতে দি দিব বা আপোনালোকে ৰেজিষ্টাৰ কৰাৰ সময়ত যিটো নম্বৰ দিছে সেইটো দিলেও হৈ যাব তো আপোনাৰ এইটো নম্বৰ দি দি ইয়াতে নম্বৰটো দি দিব তাৰপিছত ইয়াতে এপিক নম্বৰ তো যিসকলে কাৰেকশ্যন কৰিছে তো সেইসকলতো অলৰেডি এপিক নম্বৰ আছেই ভোটাৰ আইডি নম্বৰ আছে তো আপোনালোকে নম্বৰটো আপোনাক ইয়াতে দি দিব আৰু যিসকলৰ নতুনকৈ আবেদন কৰিছে ইয়াতে দিব কোনো প্ৰব্লেম নিদিলেও হৈ যাব কাৰণ ইয়াতে ষ্টাৰ মাৰ্ক দিয়া নাই তো যিসকল কাৰেকশ্যন কৰিছে সেইসকল দিব কাৰণ দিলে আপোনাৰ সুবিধা হ'ব তো আপোনালোকে ইয়াতে দি দিব তাৰপিছত ইয়াতে ইমেই এড্ৰেছ যদি আপোনাৰ ইমেই আইডি যদি আপোনালোকে দিব বিচাৰে দিব আৰু যদি নিদিয়ে একো প্ৰব্লেম নাই তাৰপিছত ইয়াতে ষ্টেট তাৰপিছত ষ্টেটটো আপোনাক ইয়াতে চেলেক্ট কৰিব লাগিব তো আপোনাৰ ষ্টেটটো ইয়াতে চেলেক্ট কৰি লৈ ল'ব লোৱাৰ পিছত আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টটো আপোনালোকে ইয়াতে দিব লাগিব তো আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টটো আপোনালোকে চেলেক্ট কৰি লৈ ল'ব তাৰপিছত ইয়াতে এচেম্বেলি তো এতিয়া আপোনালোকে এচেম্বেলিটো ইয়াতে দিব লাগিব যদি আপোনাৰ এচেবেলিটো আপোনালোকে বুজি নাপায় ফটোৰ আই পিছফালে পিসফে পেজত পেজ চাব সব পাবি এসেম্বিলি লিখা আছে তো আপনার তাতে চাই কিনে আপনারা এসেবলি দি দিব তারপর এটা আপনারা পাসওয়ার্ড লাগিব তো আপনার স্ট্রং পাসওয়ার্ড এটা বনাই লোব তো প্রথমে পাশওয়ার্ডটা উপর দিব দেওয়ার পিছত কনফার্ম করে ইয়াতে মো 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 মই স্ক্রিনত দিয়ে আছে আপনারা চাবি তো আপোনালোকে বনাই আপোনালোকে ইয়াতে দিয়ে দিব মই ডেমো হিসাবে আপোনাক দেখাই কি আপোনালোকে ইয়াতে বনাই কিনে ইয়াতে দিয়ে দিব তো পাসওয়ার্ডটা বনার পিছনে এটা অপশন দিয়ে আছে ক্রিয়েট প্রফাইল ত' আপোনালোকে এতিয়া ক্ৰিয়েট প্ৰ'ফাইলত ক্লিক কৰিব লাগিব তো এইখিনি দিয়াৰ পিছত আপোনালোকে ক্ৰিয়েট প্ৰ'ফাইলত ক্লিক কৰি দিব ত' ক্ৰিয়েট প্ৰ'ফাইল ক্লিক কৰি দিলে আপোনাৰ এইখন ক্ৰিয়েট হৈ যাব তোমাৰ ফিল কৰি আপোনালোকক দেখাই দি আছোঁ তো ক্ৰিয়েট প্ৰ'ফাইল ক্লিক কৰি দিলে আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব চাগে এতিয়া লিখা আছে ছাকচেছ প্ৰফাই আপডেট ছাকচেছফুল তো এতিয়া আপোনালোকে লগ ইন হ'ব লাগিব ত' চাগে এতিয়া আপোনালোকে বেগ আহিব তো আৰু যদি আপোনালোকে বেগ নাহে তে আপোনাৰ ছাগে ছাইটত দি আছে তিনিটা লাইনটো আপোনাৰ চাব পাৰিছে তিনিটা লাইনত আপোনালোকে ক্লিক কৰি দিব ত' ক্লিক কৰি দিবলৈ এনেকুৱাকৈ আহি যাব চাগে হম কমপ্লেইন ছাজেচন ইনফৰ্মেশ্যন মাই একাউণ্ট আপোনাৰ চাগে কমপ্লেইন যিটো আছে দুই নম্বৰটো কমপ্লেইনত আপোনালোকে ক্লিক কৰিব ত' ক্লিক কৰাৰ পিছত আগতে ৰেজিষ্টাৰ কমপ্লেইন তো এতিয়া আপোনালোকে ৰেজিষ্টাৰ কমপ্লেইনত ক্লিক কৰি দিব তো যেতিয়া আপোনালোকে ৰেজিষ্টাৰ কমপ্লেইনত ক্লিক কৰিব তো আপোনাৰ সন্মুখত এনেকুৱাকৈ আহিব তো চাগে আহি গৈছে তো চাওক চিলেক্ট কমপ্লেইন টাইপ ইয়াৰ পিছত চিলেক্ট ছাবজেক্ট এইবোৰ দিব লাগিব তো প্রথমতে আপনাকে সাকাতে সিলেক্ট কমপ্লেন টাইপত আপনার ক্লিক করি তো ক্লিক করার পিছত তিনটা অপশন এটা আপনার সাক সিটিজেন যদি আছে প্রথম যুত আছে সিটিজেন তো আপনার সিটিজেন কৰি লৈ লব তো সিটিজেন্ট সিলেক্ট করার তলত তলতল ডান করে সবাই এটা দিব সাবজেক্ট সিলেক্ট সাবজেক্ট যেটা আপনাকে ক্লিক করি তো ক্লিক করার পিছ আহি যাব তো আহি গেছে তো সিলেটে ই পি আইসি কার্ড য জেনেল ওপর চাও ইপিআইসি কার্ড তো আপনাকে এই সেলেক্ট করে পিছু স্কলডান করব ত' স্কুল ৰান্ধ কৰি চাই ইয়াতে এতিয়া দিব লাগিব পাৰ্টিকুলাৰ ত এতিয়া আপোনাৰ পাৰ্টিকুলাৰত যেতিয়া আপুনি ইয়াতে চিলেক্ট কৰিব চেলেক্টত ক্লিক কৰা ল'লে এনেকুৱাকৈ আহি যাব তো চাগে ইয়াতে আপোনাৰ কোনটো প্ৰব্লেম হৈ আছে তো আপোনালোকে ইয়াতে কিন্তু চিলেক্ট কৰিব পাৰিব তো চাগে ইয়াতে দিয়া আছে ই পি আই চি কাৰ্ড নট ডেলিভাৰ্ড যদি আপোনালোকে কিবা আপডেট কৰিছে বা আপোনালোকে নতুনকৈ আবেদন কৰিছে সেইটো এতিয়ালৈকে আপোনাৰ কাৰ্ডখন ডেলিভাৰ্ড হোৱা নাই তো আপোনালোকে সেইটো চিলেক্ট কৰি লৈ ল'ব আৰু ছাগে ইয়াতে ডেমেজ ই পি আই চি কাৰ্ড ডেলিভাৰ হৈ আছে তো কমপ্লেইন এগেইনষ্ট ফেক ইলেক্ট্ৰনিক হৈ আছে এইটো বহুত আছে আপোনালোকে চাই কিনে আপোনাক কোনটো প্ৰব্লেম তো সেইটো আপোনালোকে ইয়াতে কিন্তু চিলেক্ট কৰিব পাৰিব তো চাগে ইয়াতে আহিছে তো এটা আপনাদের সব মোট একটা প্রবলেম হলো ইপিআইসি কার্ড নট ডেলিভার্ড মর এটাও ডেলিভার্ড হওয়া নাই তো এইটাই লৈ করে লশো তারপর ডিসক্রিপশন তো এটা আপনাদের ডিসক্রিপশনট দিব লাগিব তো সব আপনার কি করেছে আপনার যদি আপডেট করেছে বা আপডেটের আপনার বিষয়ে ইয়াতে দিব লাগিব যদি আপনারা কারেকশন করেছে তো কেকশনের বিষয়ে দিব লাগিব যদি আপনারা নতুন করে আবেদন করেছে তো সেই নতুন আবেদন করার পিছ এলাকে কার্ড পোৱা নাই নম্বর পাইছো কিন্তু কার্ড এলাকা পোৱা নাই সার বিষয়ে আপনাকে ডিসক্রিপশন এটা দিব লাগিব তো ইয়াতে দিয়ে দিব ডিসক্রিপশনটা দিয়ে পেছন সুইচ ফাইল ত' চুচ ফাইলত ক্লিক কৰি আপোনালোকে কি ফাইল দিব লাগে কি ডকুমেণ্টছ দিব লাগিব তো আপোনালোকে ডকুমেণ্টছ দিব লাগিব যেতিয়া আপোনালোকে কাৰেকশ্যন কৰিছে বা নতুনকৈ আবেদন কৰিছে তো আবেদন কৰাৰ পিছত কিন্তু আপোনালোকক এখন ৰিচিপ্ট দিয়া হৈছে ত' সেই ৰিচিপ্টখন কিন্তু আপোনালোকে ইয়াতে আপলোড দিব লাগিব বুজি পাইছেনে আপোনালোকে আপোনালোকে যেতিয়া আপোনাক আবেদন কৰিছে বা আপোনালোকে কাৰেকশ্যন কৰিছে কাৰেকশ্যন কৰাৰ পিছত যেতিয়া আপোনালোকে এখন ৰিচিপ্ট দিয়া হৈছে সেই ৰিচিপ্টখন আপোনালোকে কিন্তু ইয়াতে আপলোড দিব লাগিব তো আপলোডৰ চাইজ হওক ইয়াতে টু হাণ্ড্ৰেড কে বি টু হাণ্ড্ৰেড কে বি ভিতৰত হ'ব লাগিব আৰু ফৰ্মেটটো জে পি জি জে পি ই জি ফৰ্মেটত হ'ব লাগিব তো আপোনালোকে ইয়াতে ৰিচিপ্টখন আপোনালোকে আপলোড দি দিব দিয়াৰ পিছত হয় ইয়াতে ছাবমিট বুলি এটা অপশ্যন দিয়া আছে তো আপোনালোকে ছাবমিট বটনত ক্লিক কৰি দিব তো মই এইটো ফিল কৰি আপোনালোকক নেক্সট ষ্টেপটো দেখাই দি আছোঁ ত' ছাবমিট বটনত ক্লিক কৰি দিয়াৰ হ'লে আপোনাৰ সন্মুখত এনেকুৱাকৈ আহি যাব চাওক ইয়াতে লিখা আছে ছাকচেছ কমপ্লেইন ছাকচেছফুলি ৰেজিষ্টাৰ উইথ কমপ্লেইন আই ডি তো চাব পাৰিছে আপোনালোকে ইয়াতে কমপ্লেইন আইডি এটা দিয়া হৈছে তো আপোনালোকে এই আইডিটো আপোনালোকে ভালকৈ ৰাখি থ'ব আপোনালোকে ভালকৈ লিখি থ'ব পৰা আপোনালোকে এইটো এটা স্ক্ৰীণশ্বট ল'ব পাৰে লৈ কিনে আপোনালোকে ভালকে এই আই ডিটো ৰাখি থৈ দিব ত' এইটো দি আপোনালোকে ট্ৰেকিং কৰি চাব পাৰিব যে আপোনাৰ কমপ্লেইন যে কৰিছে আপোনালোকে এইটো ছাকচেছফুল হৈছে নে হোৱা নাই সেইটো আপোনালোকে কিন্তু চাব পাৰিব তো কেনেকৈ আপোনালোকে চাব সেইটো মই আপোনালোকক দেখাই দি আছোঁ তো চাওক ইয়াতে এটা অপশ্যন দিয়া আছে আপোনালোকে চাব পাৰিছে তো ইয়াত তিনিটা তিনিটা লাইন দিয়া আছে আপোনালোকে তিনি তিনিটা লাইনত আপোনালোকে ক্লিক কৰি দিব ওপৰত চাওক চাব পাৰিছে তিনি লাইনত আপোনালোকে ক্লিক কৰি দিব তো ক্লিক কৰি দিয়াৰ পিছত এনেকুৱাকৈ আহি যাব চাগে ইয়াতে কমপ্লেইন তাৰপিছত কমপ্লেইনত ক্লিক কৰিব তো ক্লিক কৰাৰ পিছত ইয়াতে ষ্টেটাছ অফ কমপ্লেইন আপোনালোকে চাব পাৰিছে তো ষ্টেটাছ অফ কমপ্লেইনছত আপোনালোকে ক্লিক কৰি দিব ত' যেতিয়া আপোনালোকে ষ্টেটাছত ক্লিক কৰিব তো এনেকুৱাকৈ আহি যাব চাগে ইয়াতে কমপ্লেইন আইডি লগ ইন ডেট ছাবজেক্ট দা এক্সেপ্টেড ডেট ইয়াৰ পিছত ষ্টেটাছ আপুনি চাব পাৰিছে এতিয়া আপোনালোকে কিন্তু ইয়াৰ পৰা আপোনালোকে ৰিচিপ্টখন প্ৰিণ্ট আউট কৰি ল'ব পাৰিব ত' চাইডত দি আছে আপুনি চাব পাৰিছে ভিউৰ চাইডত দি আছে লগত প্ৰিণ্ট বুলি তাৰপিছত যেতিয়া আপোনালোকে প্ৰিণ্টত ক্লিক কৰিব ত' প্ৰিণ্টত ক্লিক কৰিব লগা এনেকুৱাকৈ আহি যাব চাই ইয়াতে আপুনি যি যি ফিল কৰিছে সেইটো আপোনালোকে ইয়াতে আহি যাব তো চাগে ইয়াতে কমপ্লেইন আইডি ইয়াতে দিয়া থাকিব আপোনাৰ ডেটটো দিয়া থাকিব তো চাগে সকলো ডিটেইলছ দিয়া থাকিব তো এইটো আপোনালোকে কিন্তু প্ৰিণ্টআ কৰি ৰাখি থ'ব পাৰে ত' চাগে ইয়াতে তলত দি আছে এইটো আপুনি ডাউনলডো কৰিব পাৰিব আৰু আপোনালোকে যে ডকুমেণ্টছটো আপলোড কৰিছে তো সেইটো আপোনালোকে কিন্তু ইয়াতে ডাউনলোড কৰি ল'ব পাৰিব চাগে দিয়া আছে ডাউনলোড স্কেন ডকুমেণ্টছ চাব পাৰিছে এটা টি এটা এৰ' এটা চিন দিয়া আছে ডাউনলোড বুলি লিখা আছে ত' তাতে ক্লিক কৰি আপোনালোকে কিন্তু আপুনি যিটো আপলোড কৰিছে সেইটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব তো এতিয়া কথা হ'ল যেতিয়া আপোনালোকে এইখন লগ আউট হ'ব যেতিয়া আপোনালোকে এইটোৰ পৰা লগ আউট হ'ব লগ আউট হোৱাৰ পিছত আপোনালোকে কেনেকৈ ষ্টেটাছটো চাব তো সেইটো মই আপোনালোকক দেখাই দি আছোঁ কেনেকৈ আপোনালোকে ষ্টেটাছটো চাব তো চাওক যেতিয়া আপোনালোকে থ্ৰী লাইনত ক্লিক কৰিব তিনিটা লাইনত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে ছাইডটো তলত দিয়া আছে চাওক লগ আউট বুলি ত' আপোনালোকে লগ আউটত ক্লিক কৰি দিব ত' লগ আউটত ক্লিক কৰি দি যেতিয়া আপোনালোকে লগ আউট হৈ গৈছে এতিয়া আপোনালোকক ইয়াতে লগিন হ'ব লাগিব তো লগ আপোনালোকে কেনেকৈ হ'ব তো চাওক ইয়াতে লগিন বুলি প্ৰথম যিটো আছে লগ ইনত আপোনালোকে ক্লিক কৰি দিব তো লগ ইনত ক্লিক কৰাৰ পিছত এনেকুৱাকৈ আপোনালোকে মোবাইল নম্বৰটো দি ৰিজিষ্টাৰ মোবাইল নম্বৰটো আপোনালোকে দিব দিয়াৰ পিছত পাছৱৰ্ডটো দিব দিয়াৰ পিছত আপোনালোকে কেপচাৰটো ফিল কৰি আপোনালোকে ছাবমিট পনত ক্লিক কৰি দিয়ে আপোনাৰ লগ ইন হ'ব পাৰিব তো এতিয়া আপোনালোকে এইটোতো আপোনাক কমপ্লেট কৰিছে আপোনালোকে কমপ্লেইন কৰিছে এতিয়া আপোনালোকে ট্ৰেকিং কৰি কেনেকৈ চাব চাগে ট্ৰেক ইয়ৰ কম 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 কমপ্লেইন সো আছে তো ট্রেক ট্রেক ইয়োর কমপ্লেতন ক্লিক করি ক্লিক করার কমপ্লেন আইডি রেফারেন্স নম্বর তো আপনারা যে রেফারেন্স নম্বরট পাইছে মানে যে কই দিয়া হয়েছিল যে আপনারা এই ভালো রাখি থাকবো কমপ্লেন আইডি তো তো কমপ্লেন আইডি এটা দিদি তোমার মানে কমপ্লেন আইডি তো আপনার দিয়ে দো এটা মানে স ইষ্টাটাস তো এটা মানে স ইষ্টটা আপনাকে ক্লিক করে দিব তো স্টাটা ক্লিক করে দেওয়া সব ওপেন হয়ে আছে এটা সব সবস ত' যেতিয়া আপোনালোকে ইয়াতে যদি আপোনাৰ একচেপ্ট হয় তো আপোনালোকে চাওক ইয়াতে চাব পাৰিছে অপেন বুলি তেতিয়া এতিয়া আপোনালোকে এক্সেপ্ট বুলি লিখা আহিব আৰু যদি আপোনাৰ ৰেজেক হয় তো আপোনালোকে ইয়াতে ৰেজেক্ট বুলি লিখা আহিব তো বৰ্তমান অ'পেন মানে ৰানিং হৈ আছে এইটো একো প্ৰব্লেম নাই ৰেজেক্ট হোৱা নাই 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 বা একচেপ্ট হোৱা নাই তো এইটো অপেন বুলি লিখা আহিছে তো যেতিয়া আপোনালোকে ইয়াতে ৰেচ এক্সেপ্ট হ'ব তো এক্সেপ্ট বুলি লিখা আহিব আৰু ৰেজেক্ট হ'লে আপোনালোকে ৰেজেক্ট বুলি এনেকুৱাকৈ লিখা আহিব তো এনেকৈ আপোনালোকে যেতিয়া আপোনালোকে পুৰণি ভোটৰ আইডিখন কালেকশ্যন কৰিছে বা আপোনালোকে নতুনকৈ আবেদন কৰিছে এতিয়ালৈকে আপোনালোকে সেই ভোটৰ আইডিখন পোৱা নাই তো আপোনালোকে এইটো কামখন কালেক্ট কৰি লওক এসপ্তাহ দহ দিনৰ ভিতৰতে আপোনাৰ ভোটৰ আইডি নতুন ভটৰ আইডিখন আপোনালোকে কিন্তু লাভ কৰিব পাৰিব ত' আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে এটা লাইক কৰিব আৰু যদি মোৰ চেনেলটো নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেলাইকণটো অন কৰি দিব ধন্যবাদ